নিশাহকআত অস্থিৰ হৈ পৰিল ৰীল ৰাণী চুমি বৰা লোভেই পাপ পাপেই মৃত্যু অসমীয়াত যিয়ে আপ্তবাক্য আছে এই আপ্টবাক্য শাৰী পুনৰ এবাৰ চুমিৰ ক্ষেত্ৰত খাপ খাই পৰিছে লোভেই পাপ পাপেই মৃত্যু সৌ সিদিনালৈকে বিলাসী জীৱন যাপন কটাই ভাল পোৱা ব্ৰেণ্ডেড কাপোৰ পিন্ধি ভাল পোৱা বিলাসী খাদ্য খাই ভাল পোৱা বিদেশ ভ্ৰমণ কৰি ভালপোৱা চুমি আজি ডিব্ৰুগড় সদৰ থানাৰ আলহী হৈছে নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ চুমি বৰা আখ্যান এতিয়াও শেষ হোৱা নাই চুমি আখ্যান এটা অধ্যায়ে জৱনিকা পৰিল আত্মগোপন পলাই থকা লুকাই থকা ইত্যাদি নানা ধৰণৰ কথা সেই অধ্যায়টো জবনিকা পৰিল যদিও আৰম্ভ হৈছে এটা নতুন অধ্যায় ৰিলৰাণী চুমি বৰাৰ কি হ'ব ঠিকনা সাময়িকভাৱে সাধাৰণ কয়দীৰ দৰে সাধাৰণ আন হাজুতিৰ দৰে ডিব্ৰুগড়ৰ লকআাপত প্ৰথমটো নিশা কটালে চুমি আৰু তাৰ্কিকে যি নেকি এটা অভিশপ্ত নিশা হিচাপে চুমি আৰু তাৰ্কিকৰ ক্ষেত্ৰত বিবেচিত হৈছে কাৰণ চুমিয়ে যি ধৰণৰ বিলাসিতা প্ৰদৰ্শন কৰি আহিছে ছ'চিয়েল মিডিয়াত সেই বিলাসিতা জাহিৰ কৰি আহিছে নিজকে এগৰাকী ছুপাৰ ষ্টাৰৰ শাৰীত নিজকে উন্নীত কৰি চুমিয়ে যেনেদৰে বিলাসীতাৰ সকলো সীমা চেৰাই গৈছে সেই চুমি আজি ডিব্ৰুগড় থানাৰ আলহী হ'বলগীয়া হৈছে এক ৰহস্যজনক এক নাটকীয় অৱস্থাত আত্মসমৰ্পণ আটক গ্ৰেপ্তাৰ সেই ৰহস্য এতিয়াও ৰহস্য হৈয়ে আছে চুমি ইমান দিনে ক'ত আছিল যোৱা দহটা দিনে ক'ত আছিল চুমি সেই সন্দৰ্ভত আৰক্ষীয়ে কোনো স্পষ্ট তথ্য আজি পৰ্যন্ত সংবাদ মাধ্যমৰ আগত সদৰি নকৰিলে আনকি কালিৰ দিনটোতো ডিব্ৰুগড় আৰক্ষী অধীক্ষকগৰাকীয়ে গা এৰাই চলিলে এই প্ৰসংগৰ পৰা কোনো তথ্যই সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ নকৰিলে যে চুমি ক'ত আছিল ইমান দিনে চুমি কেনেদৰে আটক কৰা হ'ল চুমি কিয় ইমান দিনে আটক কৰিব পৰা নাছিল ইত্যাদি কোনো ক্ষেত্ৰতে মুখ খোলা নাই আৰক্ষীয়ে চি আই ডিৰ হাতলৈ গোচৰ হস্তান্তৰ কৰা হ'ল এছ আই টি গঠন কৰা হ'ল এতিয়া চি আই ডি এছ আই টি আৰক্ষীৰ মাজতে যেন যোগসূত্ৰ নাই তেনেকুৱা এটা পৰিৱেশ দেখিবলৈ পোৱা হ'ল চুমিৰ আত্মসমৰ্পণ আৰু গ্ৰেপ্তাৰৰ এই নাটকখনক লৈ যি নহওক ডিব্ৰুগড়ৰ কাৰাগাৰত চুমি কটালে প্ৰথমটো নিশা অস্থিৰ হৈ পৰিল সাধাৰণ হাজোতৰ দৰে চুমিক ৰখা হ'ল এটা মহিলাৰ লকআপত একেদৰে আন এটা লকআপত ৰখা হ'ল তাৰ্কিক বৰাক আৰু উদয়পুৰৰ ডেষ্টিনেশ্যন ৱ ৱেডিং কৰাৰ পৰা ডুবাইত বিলাসী হোটেল আৰব অল আৰব যিখন ঊনৈছ লাখ টকীয়া এটা নিশাৰ ভাড়া সেই হোটেলখনত গতিকে তেনেকুৱা ধৰণৰ হোটেলত বিলাসী নিশা কটাই অহা চুমি বৰা যে এনেদৰে ডিব্ৰুগড়ৰ লকআপত সোমাব লাগিব চুমিয়ে হয়তো কল্পনাও কৰা নাছিল চুমিয়ে হয়তো সেই লকআপত নোযোৱাৰ পৰা কেনেদৰে ৰক্ষা কৰিব পাৰি বিগত দহটা দিনত তাৰে চেষ্টা ব্ৰতী হৈ আছিল কিন্তু ডুবাই শ্বপিং মলত ডেৰ কোটি টকাৰ বজাৰ কৰালৈকে বিলাসী জীৱনত অভ্যস্ত হোৱা চুমি বৰাই লকআপত নিশাটো এটা অভিশপ্ত নিশা পাৰ কৰিবলগীয়া হল এতিয়া আৰক্ষীয়ে যদি পুনৰ জিম্মাত নিবিচাৰে বা পুনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ নকৰিলে আৰু আগন্তুক চাৰিটা দিনলৈ লকআপতে থাকিব লাগিব চুমি বৰা আৰু তাৰ্কিক বৰা পাঁচদিনৰ আৰক্ষীৰ জিম্মাত লৈ দুয়োকে জেৰা চলাই থকা হৈছে নিশাৰ ভাগতো জেৰা চলোৱা হৈছিল আজি পুনৰ জেৰা চলোৱা হ'ব কোনে জেৰা চলায় সেয়া অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই সংযুক্তা পৰাশৰে জেৰা চলাবনে নাই সেয়া এতিয়াও জানিব পৰা হোৱা নাই একে সময়তেই আমি আপোনালোকক জনাইছোঁ যে পৰিত্যক্ত ডিব্ৰুগড় সদৰ থানাত থকা এটা পৰিত্যক্ত লকআপ মহিলা লকআপত চুমিৰ বাবে পৰিষ্কাৰ কৰিবলগীয়া হয় প্ৰথমটো দিন লকআপত সোমাই অস্থিৰ হৈ পৰে চুমি বৰা আনকি নিশা কান্দিও উঠিল চুমি বৰা বহু পলমলৈ বহু পলমলৈকে বহু দেৰিলৈকে শুব পৰা নাছিল চুমিয়ে সুস্বাদু খাদ্য ব্ৰেণ্ডেড কাপোৰ পিন্ধি বিলাসী জীৱন যাপন কটোৱা চুমি বৰা আৰু তাৰ্কিক বৰাক নিয়ম মাফিকভাৱে সাধাৰণ হাজোতিৰ দৰে লকআপত ভৰাই থোৱা হ'ল আৰু একে সময়তে আমি জনাইছোঁ ডিব্ৰুগড় সদৰ থানাৰ যিটো মহিলা লকআপ দীৰ্ঘদিন ধৰি কোনো কদিন আছিল সেই লকআপটোত আৰু যাৰ বাবে অত্যন্ত পৰিত্যক্ত হৈ আছিল আৰু সেই পৰিত্যক্ত লকআপটো পৰিষ্কাৰ কৰা হ'ল আৰক্ষী জোৱানে পৰিষ্কাৰ কৰাৰ ভিজুৱেলছো ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছোঁ আহ এয়া সেই ভিজুৱেলছ খিনি আমি দেখুৱাইছো এয়া বিভিন্ন ধৰণৰ বয় বস্তু তাত যেন এটা ষ্ট'ৰ ৰুমহে আছিল মহিলা লকআপ আৰু সেই ষ্ট'ৰ ৰুম সদৃশ লকআপটোৰ পৰা পৰিত্যক্ত এইসমূহ সামগ্ৰী আঁতৰাই নিয়া হ'ল আমি সেই দৃশ্য আপোনালোকৰ সন্মুখত আগবঢ়াইছোঁ চাওক সেইসমূহ পৰিত্যক্ত সামগ্ৰী এনেদৰে লকআপৰ পৰা লৈ যোৱা হৈছে চাফ চিকুণ কৰি তোলা হয় লকআপ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি তোলা হয় লকআপ আৰু সেই লকআপটো দীৰ্ঘদিন ধৰি কয় দি নথকা সেই পৰিত্যক্ত লকআপটো পৰিষ্কাৰ পৰিচ্ছন্ন কৰি চুমিৰ বাবে ব্যৱস্থা কৰা হ'ল চুমি যিহেতু চাৰি পাঁচদিন এই লকআপতে কটাব লাগিব আৰক্ষীৰ জিম্মাত আৰু সেইবাবে এইখিনি ব্যৱস্থা গ্ৰহণ কৰা হ'ল আনকি এখন সাধাৰণ কম্বল দিয়া হ'ল চুমিক উৰিবৰ বাবে তাৰ্কিকক উৰিবৰ বাবে নিশা কটাবৰ বাবে আনকি গ্ৰেপ্তাৰৰ পূৰ্বলৈকে বা এছ আই টিৰ হাতত ধৰা দিয়াৰ পূৰ্বলৈকে বা ডিব্ৰুগড় সদৰ থানাৰ সদৰ থানালৈ লৈ অনাৰ পূৰ্বলৈকে চুমিক কিন্তু বিশেষ আতিথ্য প্ৰদান কৰাৰো তথ্য ইতিমধ্যে আমি দেখুৱাইছোঁ আপোনালোকক যি নেকি জিম খানাৰ দৰে এটা অভিজাত স্থানলৈ লৈ যোৱা হৈছিল চুমিক য'ত নেকি গা পা ধুই চুমি আৰু তাৰ্কিকে ব্ৰেকফাষ্ট কৰিছিল আৰক্ষীয়ে নিৰ্দেশ দিছিল জিমখানৰ কৰ্মচাৰীক তেওঁলোকক ব্ৰেকফাষ্টৰ যোগান দিবলৈ যোগান ধৰিবলৈ আহ তাত ৰুটি খোৱা হৈছিল তাত ফলৰ ৰস দিয়া হৈছিল আৰু সেই ব্ৰেকফাষ্ট কৰাৰ পিছতে আৰক্ষী গৈ চুমি আৰু তাৰ্কিকক ডিব্ৰুগড় সদৰ থানালৈ লৈ আহে আৰু এই সমগ্ৰ ঘটনাখিনি সংবাদ মাধ্যমৰ অগোচৰে অতি সংগোপনে সম্পন্ন কৰে জিম খানাত একৈছ নম্বৰ আৰু চৌব্বিছ নম্বৰ কোঠাত চুমি আৰু তাৰ্কিকক ৰখা হৈছিল প্ৰায় চাৰে তিনি ঘণ্টা সময় আনকি আগতীয়াকৈ বুকিঙো কৰা হোৱা নাছিল জিম খানাৰ দুয়োটা কোঠা আনকি কৰ্মচাৰীয়েও গম পোৱা নাছিল সেয়া যে চুমি আৰু তাৰ্কিক যেতিয়া টিভিত দেখিবলৈ পালে তেতিয়াহে কৰ্মচাৰী অৱগত হ'ল আনকি কৰ্মচাৰী মন্ত্ৰী কালিৰ দিনত আমি আপোনালোকৰ সন্মুখত আগবঢ়াইছিলো গতিকে এনেকুৱা ধৰণৰ বিশেষ আতিথ্য প্ৰদান কৰা বিষয়টো যথেষ্ট ৰহস্যৰ সৃষ্টি কৰিছে একে সময়তে চুমি আৰু তাৰ্কিক দৰাচলতে সাতটা দিনত ক'ত আছিল তাকে লৈ এতিয়াও ৰহস্য হৈয়ে আছে স্পষ্ট উত্তৰ এতিয়াও আৰক্ষীয়ে দিয়া নাই কোনো তথ্য আৰক্ষীয়ে সদৰি কৰা নাই কাচ গড়াল যোৰহাটৰ কাচ গড়ালত থকাৰ কথা দাবী কৰিছিল চুমিয়ে তাৰ্কিকৰ পিতৃৰ পুৰণি ঘৰটোতে কাচ গড়ালতে চুমি আৰু তাৰ্কিক তাত আত্মগোপন কৰি আছিল বুলি ইতিমধ্যেই চুমি আৰু তাৰ্কিকে থকা বুলি আনকি চুমিয়ে মন্তব্য কৰিছিল কিন্তু একে সময়তে কাচ গড়ালত থকা আত্মীয়ই সেই কথা পোনচাতে অস্বীকাৰ কৰা পৰিলক্ষিত হৈছিল সেই কথা পোনচাতে অস্বীকাৰ কৰিছিল যে চুমি এইখন ঘৰলৈ কেতিয়াও আহিয়েই পোৱা নাই গতিকে কাৰ কথা শুনিব কাৰ কথা নুশুনিব কোন সঁচা কোন মিছা বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতৰণা এই মুহূৰ্ততো অব্যাহত আছে কাচ গঁড়ালৰ ঘৰত চুমি হেনো কেতিয়াও গৈয়ে পোৱা নাই যিটো ঘৰত চুমি আৰু তাৰ্কিকে আত্মগোপন কৰা বুলি উল্লেখ কৰিব বিচৰা হৈছে বা চুমিয়েই সেই কথা উল্লেখ কৰিছে কিন্তু একে সময়তে টিয়কৰ টিয়কৰ অতি ঘনিষ্ঠ এজন বন্ধুৰ কথাও চৰ্চালৈ আহিছে আৰু সেই বন্ধুজনৰ নাম হৈছে ৰিংকু ৰঞ্জন তাৰ্কিকৰ অতি ঘনিষ্ঠ তাৰ্কিকৰ একেটা টীমত কাম কৰা অতি ঘনিষ্ঠ ৰিংকুৰঞ্জন তিয়কত ৰিংকুৰঞ্জনৰ ঘৰ আৰু সেই ৰিংকুৰঞ্জনৰ ঘৰতে চুমি আৰু তাৰ্কিকক ৰাখি থোৱা বুলিও এক তথ্য পোহৰলৈ আহিছে আৰু সেই তিয়কৰ পৰাই ডিব্ৰুগড় অভিমুখে গৈছিল চুমি আৰু তাৰ্কিক আৰু তাতে বৰবৰুৱাত এখন ধাবাত সোমাইছিল চুমি আৰু তাৰ্কিক সেই ধাবাখনৰ পৰাই লৈ গৈছিল আৰক্ষী বা এছ ডি এফৰ দলে চুমিক আৰু তাৰপিছত পুৱাৰ ভাগত ডিব্ৰুগড় জিলা কাৰাগাৰৰ সন্মুখত ধৰা দিয়ে চুমিয়ে তাৰ্কিকে তাৰপিছত লৈ যোৱা হয় জেল খানালৈ ইত্যাদি বিভিন্ন ধৰণৰ কথা প্ৰকৃত কথা প্ৰকৃত সত্য এতিয়াও পোহৰলৈ আহিবলৈ বাকী আছে তদন্ত চলি আছে তদন্তক লৈ তদন্তক লৈ ভেকু ভাওনা হৈছে নেকি সেই প্ৰশ্ন ইতিমধ্যেই সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আৰক্ষীৰ ভূমিকাক লৈ মুঠেও সন্তুষ্ট নহয় ৰাইজ ৰাইজে বিচাৰিছে ৰাইজে আজি দহ দিন ধৰি ছ'চিয়েল মিডিয়াত ৰাইজে এই কথাই প্ৰতিপন্ন কৰিছে এই কথাই উৎপ উখাপন কৰিছে যে চুমি জেলত সোমাব লাগিব চুমি জেলত সোমাব লাগিব ৰাইজৰ টকাৰে বিলাসী জীৱন যাপন কৰিছে চুমিয়ে বিশালক গ্ৰেপ্তাৰ কৰাৰ লগে লগে সেইসমূহ কথাই চৰ্চালৈ আহিছিল সেইসমূহ তথ্যই সন্মুখলৈ আহিছিল যে পাতি লোৱা বায়েক ভায়েকে মিলি প্ৰবঞ্চনাৰ জাল পেলাইছিল বাইছশ কোটি টকা এক দুই কোটি টকা নহয় বাইছশ কোটি টকাৰ জাল য'ত নেকি নামী দামী প্ৰতিষ্ঠিত ব্যক্তিক এই জালত পেলাইছিল চলনাময় চুমিয়ে ইত্যাদি বিভিন্ন ধৰণৰ তথ্য বিশালৰ জেৰা প্ৰকাশ কৰিছিল আৰক্ষীয়ে সেই কথা সদৰি কৰিছিল আনকি বিশালক গ্ৰেপ্তাৰৰ পিছত ডিব্ৰুগড় আৰক্ষীয়ে সংবাদমেল পাতি উল্লেখ কৰিছিল যে ছবি জগতৰ বহু ব্যক্তিৰ নাম সেই তালিকাত আছে বহু নামী দামী চিকিৎসকৰ নাম আছে সেই তালিকাত যিসকলে চুমি আৰু বিশালৰ প্ৰবঞ্চনাৰ জালত ভৰি দিছে বা টকা বিনিয়োগ কৰিছে লাখ টকা কোটি টকা বিনিয়োগ কৰিছে গতিকে এনেধৰণৰ প্ৰতিক্ৰিয়া চলি আছিল এনেকুৱা ধৰণৰ ৰাইজৰ দাবী আছিল যে এনেকুৱা ধৰণে বিলাসী জীৱন যাপন কটোৱা চুমি ৰঙাঘৰৰ আলহী হ'ব লাগিব সকলোৱে বিচাৰিছিল যে চুমি জেলত সোমাওক চুমি আৰক্ষীৰ বন্ধ কোঠৰিত সোমাওক এনেধৰণৰ কথা সকলোৱে নেটিজেনসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছিল আৰু একে সময়তে আৰক্ষী মেনেজ হোৱা বুলিও নেটিজেনসকলে বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা কৰা পৰিলক্ষিত হৈছিল যে ক'ৰবাত আৰক্ষী মেনেজ হৈছে নেকি এটা প্ৰভাৱশালী চক্ৰৰ হাত আছে নেকি আশীৰ্বাদ আছে নেকি চুমিৰ ওপৰত যাৰ বাবে অসমতেই আজি দহ দিনে ঠিকনা সলনি কৰি কৰি আত্মগোপন কৰি থাকিল যি চুমি আত্মপ্ৰকাশ কৰিলে এটা ভিডিঅ'ৰ জৰিয়তে আত্মসমৰ্পণ কৰিম বুলি সেই আত্মপ্ৰকাশ কৰা ভিডিঅ'ত প্ৰকাশ কৰিলে আৰু তেওঁ ক'লে যে পলাই থকা নাছিল অকণমান লুকাইহে আছিল হেনো চুমি আৰু মিডিয়াৰ বাবেই মিডিয়াক দোষাৰোপ কৰি সংবাদ মাধ্যমৰ সম্পৰ্কত সমস্ত দোষ জাপি চুমিয়ে ওলাই আহিবলৈ বাধ্য হ'ল বুলি ক'লে অৰ্থাৎ এক কথাত মিডিয়াৰ বাবেই চুমিয়ে গাঁতৰ পৰা ওলাই আহিল আনকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মিডিয়াকেই সংবাদ মাধ্যমকে সেই দায়িত্ব অৰ্পণ কৰিছিল যাতে সংবাদ মাধ্যমে ভালদৰে বাতৰি পৰিৱেশন কৰে সম্প্ৰচাৰ কৰে আৰক্ষীৰ ওপৰত এটা প্ৰেছাৰ ক্ৰিয়েট কৰিব পৰা যায় আৰু যাৰ বাবে আৰক্ষীয়ে চুমিয়েই হওক তাৰ্কিক হওক নতুবা ডিবি ষ্টক ব্ৰকিঙৰ দীপাংকৰ বৰ্মনে হওক বা যিসকল অনলাইন ট্ৰেডিং অবৈধ অনলাইন ট্ৰেডিঙৰ পলাতক অপৰাধী আছে সেইসকলক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষীয়ে তৎপৰ হওক আৰু সেইবাবে সেই দায়িত্ব অৰ্পণ কৰিছিল সংবাদ মাধ্যমৰ ওপৰত আৰু সেইমৰ্মে সংবাদ মাধ্যমতো এই বাতৰিত ধাৰাবাহিক ৰূপত সম্প্ৰচাৰ হৈ আছে আৰু তাৰ মাজত এক নাটকীয়ভাৱে চুমি আৰু তাৰ্কিকৰ আত্মসমৰ্পণ আত্মসমৰ্পণৰ পূৰ্বেও ৰাজ আতিথ্য প্ৰদানৰ অভিযোগ আৰু একে সময়তে চুমি আৰু তাৰ্কিকে বৰ্তমান ডিব্ৰুগড় সদৰ থানাৰ অস্থিৰ হৈ পৰাৰ খবৰ আহিছে একে সময়তে আমাৰ ডিব্ৰুগড়ৰ পৰা সাংবাদিকে জানিবলৈ দিছে যে আহ ডিব্ৰুগড়ৰ কেইবাখনো আৰক্ষী চকীৰ ছগৰাকীকৈ মহিলা আৰক্ষীক আহ নিশাৰ ভাগত ডিব্ৰুগড় সদৰ থানালৈ অনা হৈছে কি কাৰণত অনা হৈছে সেয়া এতিয়াও অৱশ্যে স্পষ্ট নহয় হয়তো চুমিৰ নিৰাপত্তাৰ বাবে অনা হৈছে নতুবা নিশাৰ ভাগত ক'ৰবাত ছাৰ্চ অপাৰেচনৰ বাবে ছগৰাকী মহিলা আৰক্ষীক অনা হৈছে সেইখিনিও এটা গুৰুত্বপূৰ্ণ খবৰ এক্সক্লুচিভ তথ্য আমাৰ সাংবাদিকে ডিব্ৰুগড়ৰ পৰা জানিবলৈ দিছে আনহাতে চুমিৰ কান্দোন শুনা বুলি একাংশ লোকে ক'ব বিচাৰিছে মুঠৰ ওপৰত সকলো কথা এতিয়াও অস্পষ্ট হৈ আছে অস্থিৰ হৈ আছে চুমি সেইটো কথা ইতিমধ্যে জানিব পৰা হৈছে লকআপত কেতিয়াও সোমাব লাগিব বুলি ভবা নাছিল চুমিয়ে কাৰণ বিলাসী জীৱন যাপন কটোৱাত অভ্যস্ত হৈছিল চুমি বলিউডী তাৰকাৰ দৰে হলিউডী তাৰকাৰ দৰে বিলাস বহুল এটা জীৱন মন গ'লে থাইলেণ্ড মন গ'লে ডুবাই মন গ'লে ইণ্ডোনেছিয়া ভ্ৰমণ কৰি ভালপোৱা চুমি আৰু সদায় হীৰাৰ গহনা গহনা গাঁঠৰিৰে ভৰি থকা চুমি এতিয়া উকা হৈ নাক কাণ ডিঙি সম্পূৰ্ণৰূপে উকা হৈ ডিব্ৰুগড় সদৰ থানাৰ লকআপত কটাবলগীয়া হৈছে পাঁচদিনৰ জিম্মাত লৈছে আৰক্ষীয়ে এতিয়া ৰাইজৰ দাবী যে চুমিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হওক কিন্তু এটা প্ৰশ্ন বাৰে বাৰে উত্থাপন হৈছে যে চুমি ক'ৰবাত সাৰি যাব নেকি কাৰণ চুমিৰ বিৰুদ্ধে কোনো বিনিয়োগকাৰীয়ে এই পৰ্যন্ত মুখ খোলা নাই বা গোচৰ ৰুজু কৰা নাই কিন্তু একে সময়তে যদি চোৱা হয় ডিব্ৰুগড় আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে চুমিৰ বিৰুদ্ধে আমি সেইখিনি তথ্য আপোনালোকক জনাইছোঁ গোচৰ নম্বৰ এই মুহূৰ্তত জনাব বিচাৰিম ডিব্ৰুগড়ত ডিব্ৰুগড় সদৰ থানাত চুমি আৰু তাকিকৰ বিৰুদ্ধে তিনিশ বাৱন্ন দুহেজাৰ চৌব্বিছ নম্বৰত এটা গোচৰ ৰুজু কৰা হৈছে ভাৰতীয় ন্যায় সংহিতা দুহেজাৰ তেইছৰ অধীনত তিনিশ ষোল্ল দুই তিনিশ ওঠৰ চাৰি ধাৰা সংলগ্ন একৈছ এক একৈছ দুই একৈছ তিনি আৰু তেইছ বেনিং অৱ আনৰেগুলেটেড ডিপজিট স্কীম এক্ট টু থাউজেণ্ড নাইণ্টিন পঞ্জীয়ন কৰা হৈছে ইফালে আদালতত চুমিৰ হৈ যুক্তি দৰ্শাইছে সমীৰ তদী সুমীৰ তদী আৰু স্বাগতা পালে আগতীয়া জামিনৰ বাবে আবেদন জনোৱাৰ কথাও জানিব পৰা হৈছে অৱশ্যে চুমিৰ অগ্ৰিম জামিনৰ বিৰুদ্ধে প্ৰত্যাহ্বান জনাই ডিব্ৰুগড় আৰক্ষীয়ে আবেদন জনোৱাৰ কথাও জানিব পৰা হৈছে আনহাতে চুমি আৰু তাৰ্কিকক অহা চাৰিদিনৰ বাবে পাঁচদিন সৰ্বমুঠ এদিন ইতিমধ্যে উকলি গল আৰু আগন্তুক চাৰিদিনৰ বাবে সদৰ থানাৰ লকআপতে ৰখা হব বুলি জানিব পৰা হৈছে অসম আৰক্ষীৰ চি আই ডি শাখাৰ আই জি পি সংযুক্তা পৰাখৰৰ নেতৃত্বত ট্ৰেডিং কেলেংকাৰীৰ গোচৰ চলি আছে গতিকে সংযুক্তাই জেৰা চলাবনে নাই এই জেৰাত চুমিয়ে মুখ খুলিব নে নাই এই জেৰাত চুমিয়েই সেইসকল বিনিয়োগকাৰীৰ নাম উচ্চাৰণ কৰিব নে নাই সেয়া হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন কাৰণ মুখ্যমন্ত্ৰীয়ে সকীয়াই দিছে কালিৰ দিনটোত মন্ত্ৰী পীযুষ হাজৰিকাই কৈছে যে ট্ৰেডিঙত জড়িত অবৈধ ট্ৰেডিঙত জড়িত কোনো শাৰী নাযায় মুখ্যমন্ত্ৰীয়ে সেই সকীয়নি ইয়াৰ পূৰ্বে দি থৈছে সেয়া অভিনেতা অভিনেত্ৰীয়ে হওক সেয়া কণ্ঠশিল্পীয়ে হওক সেয়া কোনো চিকিৎসা চকেই হওক কোনো শাৰী নাযায় গতিকে চুমিৰ মুখেৰে সেইসমূহ কথা উলিয়াব পাৰিবনে ইতিমধ্যে কালি যিকেইটা চুমিৰ ভিডিঅ' প্ৰকাশ পাইছে তাত ইতিমধ্যে এই কথা কোৱা হৈছে যে চুমিয়ে ভায়েক বিশাল পাতি লোৱা ভায়েক বিশালৰ ট্ৰেডিঙৰ কথা জানে যদিও সেই ব্যৱসায়ৰ সৈতে চুমি কেতিয়াও জড়িত নহয় একে সময়তে চুমিয়ে উল্লেখ কৰিছে যে ভায়েক বিশালৰ ইচ্ছা আছিল বিয়াখন তেনেদৰে পাতিবলৈ আৰু সেইবাবে উদয়পুৰত ডেষ্টিনেশ্যন ৱেডিং তেওঁলোকে কৰিছে প্ৰথম অৱস্থাত সেই বিয়াখনৰ সময়ছোৱাত যিখিনি সমালোচনাৰ সন্মুখীন হৈছিল সেই সমালোচনাৰ উত্তৰ ছ'চিয়েল মিডিয়াত চুমিয়ে দিছিল যে তেওঁলোকৰ কষ্টেৰে উপাৰ্জন কৰা ধন তেওঁলোকৰ সপোন আছিল তেওঁলোকে সেই সপোন পূৰণ কৰিছে নিজৰ কষ্টোপাৰ্জিত ধনেৰে তাত ৰাইজৰ ক'বলগীয়া একো নাই তেনেদৰে সমালোচনকসকলক সমালোচকসকলক প্ৰত্যুত্তৰ দিছিল চুমিয়ে কিন্তু কালি কিন্তু চুমিয়ে ক'লে যে ভায়েক বিশালৰহে সপোন আছিল বায়েক চুমিৰ বিয়াখন তেনেদৰে পাতিবলৈ আৰু সেইবাবে তিনি কোটি টকা খৰচ কৰিছিল বিশাল ফুকনে এনেধৰণৰ অনেক কথা সংবাদ মাধ্যমৰ ওপৰত সমস্ত দুখ জাপিছে চুমিয়ে নিজকে নিৰ্দোষী সজাবলৈ ধোৱা তুলসীৰ পাত সজাবলৈ বাৰে বাৰে চেষ্টা চলাই আছে চুমিয়ে আৰু সেইবাবে চুমিৰ মুখেৰে এতিয়া বিনিয়োগকাৰীৰ নাম ওলাবনে নাই সেয়া হৈছে ডাঙৰ বিষয় নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে এতিয়া চুমিৰ বিৰুদ্ধে কোনোবাই গোচৰ ৰুজু কৰিবনে সেইসমূহ বিষয় এই মুহূৰ্তত যথেষ্ট প্ৰাসংগিক হৈ পৰিছে প্ৰতিটো আপডেট আপোনালোকৰ সন্মুখলৈ লৈ আহি থাকিম কিন্তু প্ৰথমটো নিশা এটা অভিশপ্ত নিশা হিচাপে বিবেচিত হৈছে চুমি আৰু তাৰ্কিকৰ যি নেকি কাৰাগাৰত লকআপত ডিব্ৰুগড় আৰক্ষীৰ লকআপত প্ৰথমটো নিশা অস্থিৰতাৰে পাৰ কৰিলে চুমিয়ে প্ৰতিটো আপডেট লৈ আহিম এই মুহূৰ্তত লাইভৰ পৰা বিদায় ল'ম প্ৰিয়দৰ্শক আপুনি কিভাৱে এই সমগ্ৰ প্ৰক্ৰিয়াত জনাওক আপোনাৰ মতামত ধন্যবাদ